Hello everyone, good afternoon. Welcome to Only Competition. মই পুনিত তালুকদাৰ আৰু মোৰ লগত আজি আপুনি প্ৰেক্টিস কৰিবলৈ গৈ আছে 25 নহয় 38 মডেল কোৱেশ্চন যেটো আপোনাৰ এক্সামত বা যেনে ধৰণৰ কোৱেশ্চন আপোনাৰ এক্সামত আহিব পাৰে ওকে 25 বুলি জাস্ট মই এনে লিখিছো এতে 38 টা কোৱেশ্চন আমি ডিসকাস কৰিম কোৱেশ্চনৰ লেভেল ইজি হ'ব বিকজ আপুনি ওপৰত দেখি পাই আছে ADRE grade 4 বা APSC grade 4 ত কেনে ধৰণৰ কোৱেশ্চন আহিব পাৰে হেতুহে আমি ডিসকাস কৰিবলৈ গৈ আছো সো আজি যদি আপুনি ভাবি আছে স্যাৰ আজিৰ কোৱেশ্চন বিলাক বহুত ইজি হৈছে yes ইজি আনা এটা মতলব হয় হে মতলবটো হৈছে যে আমি APSC লেভেলৰ কোৱেশ্চনটো APSC grade 4 লেভেলৰ কোৱেশ্চনটো ডিসকাস কৰিবলৈ গৈ আছো সো গুড আফটাৰনুন এভৰিवन যিসকল ষ্টুডেন্টে জয়েন কৰিছা আপুনি জানে কি কৰিব লাগিব এবাৰ লাইক কৰি দিয়া নতুন ষ্টুডেন্ট হয় আপুনি তেন্তে সাবস্ক্ৰাইব কৰিব নাপাহিব লেটস ষ্টাৰ্ট উইথ দ্য সেশন প্ৰথম কোৱেশ্চনটো আপোনাৰ হৈছে vocabulary আৰু word usage so 1 to 10 section wise মই ডিভাইড কৰি আনিছো so first 10 টা কোৱেশ্চন vocabulary ৰ ওপৰত আনিবলৈ গৈ আছো okay let's start with the first question. What does alien mean in the following sentence? The concept of working from home was alien to the older generation. Alien or meaning কি হয়? Now alien শব্দটো আমি শুনিলে আমাৰ মাথাত এটা ফটো আহি যায় যোৱাকালি ক্লাছত আমি কৈছিলো নহয় and image is better than 1000 words. So হেনে ধৰণে আমি যেটা alien শব্দটো শুনো আমাৰ ভিতৰত কি আমি কি মাথাত হেয়া আনো ফটো জাদুৰ ফটোটো আহি যায় right कोई मिल गया जादुर फोटोটো আহি যায় এলিয়েন সদায় মানুহ বিলাকে ভাবে পৃথিৱীৰ বাহিৰৰ পাৰে যদি কোনোবা আহে তাক এলিয়েন বুলি কোৱা হয় নহয় আপুনি যদি লোকাল নহয় তেন্তে আপোনাকো এলিয়েন বুলি ক'ব পাৰো আপুনি অলপ যদি পলিটি অলপ পঢ়িছে তেন্তে ইউ উইল ফাইন্ড আউট যে এলিয়েন মানে কি হয় হোম নেশন বা হোস্ট যদি আপুনি নাহে নহয় বাহিৰৰ পৰা আহিছে তেন্তে আপোনাক এলিয়েন কৈ দিবা পায় যেনে ধৰণে আমাৰ বডিৰ ভিতৰত যিবিলাক ভাইৰাছটো এনে বডিৰ ভিতৰত ইমান বেছি নাথাকে বাট যিবিলাক ভাইৰাছ আপোনাৰ বডিক বাহিৰৰ পৰা এটাক কৰে হে ভাইৰাছক আমি এলিয়েন বুলি ক'ব পাৰো ন ইংলিছৰ পৰা অলপমান অটৰাই যাও অলপ সায়েন্সৰ কোৱেশ্চন এটা হুদি দিও মই আপোনাক ৰাইনো ভাইৰাছেছ বুলি যে আছে কোনটো বেমাৰ আপোনাক দিয়ে ৰাইনো ভাইৰাছেছ কোনটো বেমাৰৰ লগত জড়িত এবাৰ মোক কৈ দিয়ক Let's see. আপোনাৰ সায়েন্সটো অলপমান চেক কৰি লওঁ APSC grade 4 এ হওক JA হওক ADRE হওক আপুনি প্ৰিপাৰেচন তো সায়েন্সৰ কৰি আছে সাগে সো জাস্ট আপোনাক খুদিছো ৰাইনো ভাইৰাছেছ হৈ গল তাৰ পিছত আৰু এটা আছে ৰুবিওলা ভাইৰাছ ৰুবিওলা ভাইৰাছ কোনটো বেমাৰৰ লগত জড়িত হয় হেনে ধৰণে সবুৰে ফেভাৰিট আৰু ইটা এক্সামিনেশনৰ পইণ্ট অফ ভিউ দি এক্সামিনাৰ বিলাকৰ ফেভাৰিট আপোনাৰ হৈছে SARS আৰু স্পেশালি আস্থামা ওকে SARS-CoV-2 এই ভাইৰাছটো কাৰ লগত জড়িত হয় So rhinoviruses are associated with common cold. হেনে ধৰণে ৰুবিওলা ভাইৰাছ কাৰ লগত হয় ৰুবিওলা ভাইৰাছ ইজ measles আৰু SARS-CoV-2 তো আপুনি জানে COVID-19 বুলিও কোৱা হয় বেমাৰটোক সো COVID-19 ৰ লগত জড়িত সো এইবিলাক ভাইৰাছ জনে আপোনাক বাহিৰৰ পাৰে আপোনাৰ বডিক এটাক কৰিছে হিহতকো আমি এলিয়েন ভাইৰাছ বুলি কম এনে ধৰণৰ ব্যাকটেৰিয়া জনে বাহিৰৰ পাৰে আপোনাক এটাক কৰিছে তাকো আমি এলিয়েন ব্যাকটেৰিয়া বুলি কোৱা হ'ব অফ কোৰ্স আমি জানো না আমাৰ গটৰ ভিতৰত মানে পেটৰ ভিতৰতো বহুত ব্যাকটেৰিয়া থাকে কিছুমান ভাল ব্যাকটেৰিয়া হয় কিছুমান বেয়া ব্যাকটেৰিয়া হয় সো ব্যাকটেৰিয়া পাৰ্থক্য কৰিব পাৰি এনিৱেজ সো এলিয়েন শব্দটোৰ মিনিং অকল আপোনাৰ এ নহয় এক্সট্ৰা টেৰেষ্ট্ৰিয়েল অপচন বি ত কি লেখা আছে এক্সট্ৰা টেৰেষ্ট্ৰিয়েল মানে পৃথিৱীৰ বাহিৰৰ পৰা যদি কিবা এটা আহিছে তাক এক্সট্ৰা টেৰেষ্ট্ৰিয়েল বুলি কোৱা হয় ৰাইট নহয় দ্য কাৰেক্ট আনসাৰ ইজ ফৰেন অৰ আনফেমিলিয়াৰ যেটো বস্তুৰ লগত আপুনি ফেমিলিয়াৰ নহয় অপচন এ উইল বি দ্য কাৰেক্ট আনসাৰ
rash fever, sardi, khasi, zukham. Yes. Okay. Moving on to the next question. Alter. Eto to apuni jane sage. Alter mane ki hobo? So, ene dhornor hobdo eta ase which changes. Meaning to change, pronunciation to same. এটা হয় altar আৰু এটা হয় altar. Altar আপুনি দেখি পাব প্ৰে কৰিবলৈ অলপমান ৰেজড প্লেটফৰ্ম যেটো হয় তাক altar বুলি কয়. স্পেশালি ক্ৰিশ্চিয়ানিটিত যদি আপুনি চাই তাতে আপুনি দেখি পাব এনে ধৰণৰ ৰেজড প্লেটফৰ্ম. সো দ্য কাৰেক্ট আনসাৰ ইজ অপশন বি. আৰু বেলেগ যেটো altar হয় আপোনাৰ কাপোৰ মেজাৰমেন্টটো চেঞ্জ কৰি আপুনি নিজৰ কাপোৰটো চেঞ্জ কৰে নহয় তাক alter ALTER বুলি কোৱা হয়. ওকে, দ্যাট ইজ দ্য ডিফাৰেন্স. সো ভালদৰে এবাৰ স্পেলিংটো চাই ল'ব. ডাকটাইল সায়েন্সত তো পঢ়িছে নহয়. ডাকটাইল মেটেৰিয়েল কি হয়, কেনে ধৰণৰ মেটেল ডাকটাইল হয়. সো হোৱাট ডু ইউ মিন বাই ডাকটাইল? কেনে ধৰণৰ মেটেলক আপুনি ডাকটাইল বুলি ক'ব পাৰে আৰু which metal is the most ductile এটো আপোনাক সুধিব পাৰে by the way APSC grade 4 because এটো 8th grade কে তলৰ question হয়. which metal is most ductile এটো question আপুনি পঢ়ি ল'ব. সিলভাৰ নে গোল্ড? মই অপশন দি দিছো, গোল্ড নে সিলভাৰ এটো ভালকে আপুনি অপশনটো পঢ়ি পেলাই চাব because এই দুইটা চইচত আহিব পাৰে, এটা কপাৰ আহিব পাৰে আপোনাৰ চইচত. সো কোনটো মোস্ট ডাকটাইল মেটেৰিয়েল হয়? নাও ডাকটাইল মানে কি হয়? ডাকটাইল মানে হয় এটা মেটেলক আপুনি মাৰি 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 ৱায়াৰত যদি কৈ দিয়ে. সো কোনটো মেটেল আছে জনে নিজৰ ফৰ্মটো এজ আ ৱায়াৰ চেঞ্জ কৰিব পাৰে তাক আমি ডাকটাইল বুলি কওঁ. সো দ্য কাৰেক্ট আনসাৰ ইজ এবল টু ড্ৰন ইনটু আ থিন ৱায়াৰ. তা ৱায়াৰ যদি আপুনি বনাব পাৰে মেটেলৰ পৰা তাক আমি কি বুলি কওঁ? অপশন বি. ইয়েস, অপশন বি ইজ দ্য কাৰেক্ট আনসাৰ. able to be drawn out into thin wire. So science or ইয়াৰ পৰা আপোনাৰ question কি আহিব? Science or আপোনাৰ question আহিব পাৰে which metal is the most ductile? Option দিব পাৰে আপোনাৰ gold, silver, copper, bronze, whichever it is. ঠিক আছে, so you have to figure out. Now mostly আপুনি দেখি পাব malleable metal ক'ব পাৰে, ductile metal ক'ব পাৰে, mostly আপোনাৰ most lustrous metal ক'ব পাৰে. এতে সবুতে গোল্ডে আপোনাৰ আনসাৰ থাকে, but I would really like you to check, এবাৰ চেক কৰি ল'বা. Ductile, malleable, malleable to জানে নহয় কোনটো মেটেল malleable হয়, এইবিলাক question আহিব পাৰে. Anyways, moving on to the next question. Select the word that best describes someone who is eccentric. যোৱাকালি আমি এটা ইডিয়াম কৈছিলো 6টা বজাৰ ক্লাছ, 5টা বজাৰ ক্লাছত, তাতে eccentric বুলি আহিছিলে. eccentric মানে কি হয় না? eccentric বুলি শব্দটো যদি মই ডিফাইন কৰিব লাগে নহয়, মই অকল এটা এজন মানুহৰ নাম দি দিম আৰু আপুনি মিনিংটো বুজি পাব. নামটো আপোনাৰ হৈছে ৰণবীৰ সিং. ইংলিছ নিউজত যেটা আপুনি চাব নহয়, ইংলিছ নিউজ বা ইংলিছ ট্যাবলয়েডস বিলাকত ৰণবীৰ সিংক ইচেন্ট্ৰিক বুলি কোৱাই হয়. ইচেন্ট্ৰিক মানে হয় যি কনভেনশনাল মানুহবিলাকে কাপোৰ পিন্ধে, যেনে বেলেগ হিৰো বিলাক শাহৰুখ খানক চাব, ঋতিক ৰোশনক চাব, এনে ধৰণৰ হিৰো বিলাকে কি কোট পেন্ট মাৰি ফেলে আহিব, ব্ল্যাক কালাৰৰ ব্লেজাৰ, এনে ধৰণৰ কোট পেন্ট একদম ধুনীয়াকে লাইক আ জেন্টলমেন আহে. কিন্তু ৰণবীৰ সিং সেইফালে আপুনি দেখি পাব আইফা এৱাৰ্ডছতে হওক বা অস্কাৰতে হওক ধুনীয়া এনে লাগে দীপিকা পাডুকোনৰে কাপোৰ পিন্ধি আহি গৈছে. সো such type of fashion, such type of talking তাক কি কয়? unconventional, যেটো আমি familiarized নহয়, আমি familiar নহয় এনে ধৰণৰ বস্তুৰ পৰা, তাক কি বুলি কোৱা হ'ব? eccentric বা eccentric, দুইটাই আপোনাৰ pronunciation correct হয়. unconventional and slightly strange. Option C. ৰণবীৰ সিং ইউনিক ড্ৰেছ কৰে, হয় না নহয়? কিছুমান টাইম লাগে নে দীপিকা পাডুকোনে আজি পিন্ধা নাই বুলি ই পিন্ধি আহিছে, পিংক কালাৰৰ এবাৰ মই দেখি পাইছো ব্লেজাৰ পিন্ধি আহিছিলে আইফাৰ এৱাৰ্ড না কোন কৰবাৰ এৱাৰ্ডত. এনিৱেজ, মুভিং অন টু দ্য নেক্সট কুৱেশ্যন. ফ্যান্টাসি. গানতো বহুতবাৰ আপুনি শুনিব, গানতো ফ্যান্টাসি শব্দটো বহুতবাৰ ইউজ কৰা হয়. আৰু ফ্যান্টাসি শব্দটোৰ মিনিং হয় something related to dream. কিয় ড্ৰিম? বিকজ সামটাইমস আপুনি এচিভ কৰিব পাৰে, সামটাইমস ইট ইজ আনএচিভেবল. সো দ্যাট ইজ ইয়োৰ ফ্যান্টাসি. ফৰ এক্সাম্পল আপুনি ফ্যান্টাসাইজ কৰি আছে যে এদিন ময়ো
এই দেশৰ প্ৰাইম মিনিষ্টাৰ হ'ম কিন্তু প্ৰাইম মিনিষ্টাৰ হ'ব লাগিলে ইউ হেভ টু ৱৰ্ক ফৰ ডেট অকল কাহিনী শুনি কিনি আপুনি ভাবিব আচ্ছা চাহ বেছি প্ৰাইম মিনিষ্টাৰ বনিব পাৰে নোৱাৰে ভাই অকল এটা মানুহে চাহ বেচা নাছিলে গোটেই ইণ্ডিয়াত যেতিয়া নৰেন্দ্ৰ মোদীয়ে নিজৰ কাহিনী শুনাইছিলে তেতিয়া অকল নৰেন্দ্ৰ মোদীয়ে চাহ বনোৱা নাই সিখিনি জাগাতে বহুতগিটা চাহ বেপাৰী আছিলে কিন্তু অকল নৰেন্দ্ৰ মোদীহে প্ৰাইম মিনিষ্টাৰ বনিব পাৰিছে কিয় তেখেতে হেতু পজিশন পাবলৈ নিৰন্তৰ ডিসিপ্লিন ভাবে কাম কৰি আছিল মানে এটা পইণ্ট অফ টাইম নো ওয়ান নিউ নৰেন্দ্ৰ মোদী কোন হয় অকল গুজৰাট নৰেন্দ্ৰ মোদী নামটো আহিলে কি আহি যায় আপোনাৰ মাথাত গুজৰাট ৰায়ট আহি যায় এটা পইণ্ট অফ টাইম এনে ধৰণৰ আছিল যেতিয়া চিফ মিনিষ্টাৰ আছিল আই থিংক 2002 কথা পাতি আছো আমি এণ্ড নাও লুক এট দ্যাট নাও যেতিয়া নৰেন্দ্ৰ মোদীৰ নামটো আহে তেতিয়া আপুনি কি ভাবে ডেভেলপড ইণ্ডিয়াৰ কথাটো মাথাত আহে সো देयरफॉर एवरीवन हैज टू वर्क আপুনি অকল ডিসিপ্লিন ৰাখিব লাগিব নিজৰ কামৰ লগত এণ্ড ইউ উইল achieve your fantasy so fantasy anyways ki hoy fantasy means an imaginative fiction or daydream good afternoon sir good afternoon rashidul no oh risha theek hai moving on to the next question graphology লজিৰ লগত আচ্ছা আমাৰ এটা ক্লাস বাকি আছে যত আমি লজিৰ লগত যিমান শব্দ আছে সব ডিসকাস কৰিব লাগিব সো তেটা মই আকৌ তাৰে আনসাৰ ৰিপিট কৰি নিদিও আজি আপুনি কৈ দিয়ক গ্ৰাফোলজিৰ মানে কি হয় कौन कार है टू फैंटेसी दीपिका फैंटेसी की डॉली चाय वाला ठीक है ओके ग्राफोलॉजी इज हैंड राइटिंग एनालिसिस हैंड राइटिंग पढ़ी किनी आपुनी चाइसे केने धৰণৰ মানুহজনে লিখে ভাল লিখে বেয়া লিখে বা এই ৰাইটিংটো কাৰ লগত ম্যাচ কৰে ইউনিক হয় কেনে ধৰণে ইউনিক হয় কোনোবাই টি বেলেগকে লিখে কোনোবাই আই বেলেগকে লিখে কোনোবাই এ বেলেগকে লিখে কোনোবাই কার্সিভ রাইটিংত লিখিব কোনোবাই বেলেগ বেলেগ লেটার্স হে কয় লিখে সো দ্যাট ইজ your handwriting analysis নহয় sir okay so the correct answer is handwriting analysis interregnum what is the meaning পলিটি যদি পঢ়িছে তেন্তে আপুনি এটোৰ আনসাৰ দিব পাৰে পলিটি বা হিষ্ট্ৰি দুইটাৰ ভিতৰত কিবা আপুনি পঢ়িছে তাৰে মাজত এই শব্দটো বহুত বেছি ইম্পৰ্টেন্ট হৈ যায় বহুত বঢ়িয়া দুইটা ৰিজিমৰ মাজত এটা সৰু সময় থাকে স্পেস থাকে ফৰ এক্সাম্পল বহুত এটা সৰু এক্সাম্পল আপোনাক দিবলৈ গৈ আছো মই লেটাৰ মুঘল বুলি যে কয় अर्ली मुगल কোন আছিল अर्ली मुगल কলে আমি কাক ৰাজা বুলি ধৰি লম বাবৰক ৰাজা বুলি ধৰি লম বিকজ বাবৰ স্টাৰ্টেড উইথ মুগল এম্পায়াৰ ৰাইট তাৰে আগত অফ কোৰ্স স্লেভ আছিল আলাউদ্দিন খিলজি আছিল ৰাইট খিলজি ডাইনেষ্টি হে ডাইনেষ্টি সো অন এণ্ড সো ফৰ তাৰ পিছত মুগল ষ্টাৰ্ট হল যেটা বাবৰ আহিছে लेटर मुगल केटा स्टार्ट होइसे औरंगजेब जेता मरि गल तार पिছত আপোনাৰ लेटर मुगल स्टार्ट হৈ গল औरंगजेबर पिছত आई थिंक आलम शाह 2 आलम शाह 3 এনে ধৰণে ৰাজবিলাক আহিছে আৰু যেটা এই लेटर मुगলৰ পিৰিয়ড স্টাৰ্ট হৈছে ডিফাৰেন্ট কিংডমস স্টাৰ্টেড কামিং আপ ইন্ডিয়াত আপুনি দেখি পাব গুজৰাট সাইডত হৰিয়ানা সাইডত ৰাজস্থান সাইডত ডিফাৰেন্ট কিংডমস দে সেড কি আমি মুগল এম্পায়াৰৰ ৰাজত্বটো নামানো হেনে ধৰণে আপুনি ইফালেও যদি যায় ইউপি সাইডত ৰামপুৰ বুলি এটা জায়গা আছে ৰামপুৰ হৈ গল আপোনাৰ বেংগল হৈ গল বেংগল সালতানেট এইবিলাক বেলেগ বেলেগ হে আহি গল কিংডম আহি গল তাৰ পিছত নেক্সট ডাঙৰ ৰিজিম কি আহিছে নেক্সট ডাঙৰ ৰিজিম আপোনাৰ ব্ৰিটিছ এম্পায়াৰ আহি গল ৰাইট সো ব্ৰিটিছ এম্পায়াৰ আৰু মুগল এম্পায়াৰৰ মাজত যিটো টাইম আহি গল হে টাইমটোকে আমি কি বুলি কম ইন্টাৰগম বুলি কম আ পিৰিয়ড বিটুইন টু ৰিঞ্চ বা ৰিজিমস অপশন এ ইজ দ্য কারেক্ট আনসার lullaby এটো তো সবে গম পাই সাগে lullaby what is the meaning of lullaby lullaby কি হ'ব लल्ला लल्ला लोरी दूध की कटोरी so lullaby is kind of a song সৰু পোৱালি বিলাকক আমি হে কৈ দিও যে শুনো a soothing song sung to help children sleep option b is the correct answer okay moving on to the next question eccentric আমি already discuss কৰিছো so I don't think so এটোৰ বেলেগকে আপোনাক লাগে question eccentric orbit আচ্ছা ইসেন্ট্রিক শব্দটো কোড কারেক্টলি ইউজ কৰা হৈছে গুড কোয়েশ্চন ইসেন্ট্রিক শব্দটোৰ মিনিংটো গম পালে নহব নহয় কেনে ধৰণে আপুনি কারেক্টলি ইউজ কৰিছে দ্যাট ইজ অলসো নিডেড
Which sentence uses eccentric correctly? Runju Sharma kiba delete kori dila. Ki delete korisa? The eccentric orbit of the planet made predictions difficult. Okay. She lived in the eccentric neighborhood. The eccentric artist wore mismatched clothes and collected unusual objects. The building had an eccentric foundation. Kisumane option A বুলি কৈ আছে, kisumane option C বুলি কৈ আছে. The correct answer is option C. A মাত্ৰ এনে ধৰণৰ এটা আৰ্টিষ্টৰ আমি অলৰেডি ডিসকাশন কৰিছো, ৰাইট? Ranbir Singhৰ যেহেতু আমি ডিসকাশন কৰিছো. The correct answer is option C, the eccentric artist. So therefore এতে আমি eccentric কেনে ধৰণে ইউজ কৰি আছো as a adjective ইউজ কৰি আছো, right? The eccentric artist wore mismatched clothes and collected unusual object. That does not mean যিসকল student option A answer দিছে that is wrong. Option A is also correct, but etu bhabot ami right now mathematical kotha pata nai, ami eccentric or English meaning to bisari asilo. Okay, choose the sentence. Alter is used as acha usage. আচ্ছা এনে ধৰণেও কোৱেশ্চন আহিব পাৰে, ডাইৰেক্ট মিনিংৰ কোৱেশ্চন আহিব পাৰে, বা অল্টাৰ কেনে ধৰণে ইউজ কৰিব পাৰো তাৰেও কোৱেশ্চন আহিব পাৰে. ইটা ইচেন্ট্ৰিকছ আৰু ইটা অল্টাৰৰ চাম. অল্টাৰ কোড কাৰেক্টলি ইউজ কৰা হৈছে? সো এই বস্তুটো আমি ডিসকাস কৰিছিলে টেইলাৰৰ লগত আমি ALTAR ইউজ নকৰো, আমি কি ইউজ কৰো ALTER. তো এতে তো রং স্পেলিং ইউজ করা হয়েছে. কাপল উই নিড টু অল্টার আওয়ার প্ল্যান্স. আগেন অল্টার যেটো অল্টার এতে বুজাব খুজিছে রাইটারে, দ্যাট মিন্স টু চেঞ্জ. টু চেঞ্জৰ কাৰণে আমি কি ইউজ কৰো ALTER. The alter in temperature, again এতে alter লেখা আছে, এতে ইউজ কৰিব লাগিছিলে. So the correct answer here is the couple exchange vows at the altar. Okay, next section hoise amar grammar. Ready? Next grammar section ami loi aisu. So vocabulary section to he call it a grammar section start korim. Grammar section to start kora agote ji hokol student e matro join koisa like koisa ne koa nai, ebar like koi dia. Ma just check koi ahu apuni like koise ne koa nai, thik ase? Just check koi ahu. Okay, perfect. Let's start the session. Start the session mane next section to ami start kori diu. Ji hokol student e like koa nai, ebar like kori dia please. Thank you. Okay. Identify the grammatically correct sentence. Neither of the students have completed their homework. Neither of the students has completed their homework. Neither of the students have. Neither of the students are completed. Okay. So neither or logot ami ki buji paisilu? Neither or logot ma apuna ki koisilu? Neither hawk ba either hawk jodi sentence ot okole thia hoye ase, in that particular case ami kene dhoroner verb use korim? Ami singular verb use korim. Now sound singular verb kot ase. Have apuna singular verb nohoy. Acha paint to change koribo lage. Have apuna singular verb nohoy, have apuna singular verb nohoy, are apuna singular verb nohoy. So baki khini sentence ki ase ki na hetu pohiboi na lage, direct apuni answer ki dibo pare? Option B correct answer dibo pare. Neither of the students has completed their homework. Option B e disa na? Yes, option B. Moi bhoi lagi gol B to D han dekhi paisu. Moi D keneke hobo. Moving on to the next question. Choose the sentence with correct punctuation. Punctuation question অকল আপোনাৰ APSC grade 4 নহয়, ADRE grade 4 ৰ কাৰণেও বহুত বেছি ইম্পৰ্টেন্ট হয়. সো punctuation মাক কোত কাৰেক্টলি ইউজ কৰা হৈছে হেতু এবাৰ আপুনি কৈ দিয়ক. Option 8 লেখা আছে, the teacher said please submit your assignments by Friday. The teacher said please submit your assignments by Friday. The teacher said please submit your assignments by Friday. The teacher said please submit your assignments by Friday. Which of them has the correct answer?
পারফেক্ট সো আমি কি বিচাৰিব লাগিব অপশন বি তো আমাৰ কাৰেক্ট নহয় বিকজ ইনডাইৰেক্ট স্পীচত আমি এটা কমা ইউজ কৰো সেই কমাটো এটা মিসিং আছে হেনে ধৰণে অপশন ডি তো কমাটো মিসিং আছে সো ডি আৰু বি তো আমাৰ কাৰেক্ট আনসাৰ নহয় কমা কোড अवेलेबल আছে এ আৰু সি ত अवेलेबल আছে চেঞ্জ তো কি হল এতে ডাবল কোটছৰ ভিতৰত p2 স্মল আছে এতে p2 ক্যাপিটাল আছে ওকে ঠিক আছে বাকিখিনি চাও আমাৰ কি হৈ আছে নেক্সট আপুনি দেখি পাইছে ডাবল কোটছৰ বাহিৰত আপুনি ফুল স্টপ দেখি পাই আছে অপশন এ আৰু সিট অপশন সিট আপোনাৰ ফুল স্টপ টু ডাবল কোটছৰ ভিতৰত থাকিব যেহেতু সেন্টেন্স মানুহজনে জনে কৈ আছিল যাক আপুনি কোট কৰি আছে হে মানুহজনে সেন্টেন্স টু ৰখাই দিছে মানে হে কৈছে সো ফুল স্টপ টু ডাবল কোটছৰ ভিতৰত আহিব বাহিৰত আহিব নোৱাৰে আৰু সেকেন্ডলি আমি ডাবল কোটছৰ ভিতৰত যেটা স্টাৰ্ট কৰিম নহয় ক্যাপিটাল লেটাৰেদি স্টাৰ্ট কৰিব লাগিব সো দা কাৰেক্ট আনসাৰ ইজ অপশন সি মুভিং অন টু দ্য নেক্সট কোৱেশ্চন Same punctuation uses the apostrophe. আচ্ছা apostrophe to correctly quote use কৰা হৈছে এটো কোৱেশ্চন মই এবাৰ হুদিছিলো আপোনাক কি কয় কমেন্ট বক্সত আনসাৰ দিবলৈ যে quote apostrophe to correctly use কৰা হ'ব Where is the correct answer? কোনটো correct answer হ'ব ইয়াৰ ভিতৰত which one is the correct answer? Option B Gayatri, Deepika, Mrinmoy, Pritam, Abantika, Pallavi, Anjuman. অকল পাঁচটা ছয়টা আনসাৰ দি আছা বাকি আজি ঠাণ্ডাত ষ্টুডেন্ট অহাও নাই ক্লাস কৰিবলৈ the correct answer is option B দিলীপ আহাই নাই ক্লাস কৰিবলৈ আজি অপশন বি কাৰেক্ট আনসাৰ হয় এপোস্ট্ৰফিৰ লগত ন অলপমান কেস আছে হেতু আপুনি বুজি লব জেনাৰেলি এপোস্ট্ৰফি তো কিহৰ কাৰণে ইউজ কৰা হয় জেনাৰেলি আপোনাৰ এপোস্ট্ৰফি তো ইউজ কৰা হয় পজিটিভ বস্তু শো কৰিবলৈ ফৰ এক্সাম্পল মই যদি ক এখন কিতাপ কাৰ হয় এখন কিতাপ ৰামৰ হয় ৰাইট সো এইখিনি বস্তু যদি আপুনি নাজানে তেন্তে এবাৰ লিখি লবা ঠিক আছে apostrophe generally use কৰা হয় আপোনাৰ possessiveৰ কাৰণে now যিমান কেস থাকে যত আপোনাৰ words are not ending with s এনে ধৰণৰ শব্দ যিবিলাক s শব্দ দি end হোৱা নাই তাৰ লগতে apostrophe কি হ'ব s ৰ আগত আহিব যেনে এই মাত্ৰ মই কি কৈছো কাৰ কিতাপ হয় ৰামৰ কিতাপ হয় so Ram's book whose book Ram's book কিন্তু যেটা আপোনাৰ শব্দটো s ৰ লগতে এন্ড হৈ আছে যেনে প্লুৰাল হয় নহয় কিছুমান শব্দ যেনে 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 মোৰ এটা শব্দই মনত পৰা নাই এক্সাম্পল বুকছে লৈ লম বাৰু ঠিক আছে কিতাপৰ ভিতৰত কি আছে আপোনাৰ পেজ আছে ৰাইট সো কাৰ পেজেস কিতাপৰ পেজেস সো ইন দ্যাট পাৰ্টিকুলাৰ কেস বুকস বুকৰ প্লুৰাল বুকস হৈ গল আৰু বুকসৰ পেজেস যদি আপুনি শো কৰিব লাগে তেন্তে এপোস্ট্ৰফি তো কি আহিব এপোস্ট্ৰফি তো s ৰ পিছত আহিব সো s ৰ লগত যেনে ধৰণৰ শব্দ আপোনাৰ এন্ড হয় তেন্তে এপোস্ট্ৰফি তো পিছত আহি যায় এপোস্ট্ৰফিৰ অকল পজিটিভ কেসে হে নহয় কন্ডিশন নহয় এপোস্ট্ৰফিৰ আৰু এটা কাম আছে এপোস্ট্ৰফিৰ আৰু এটা কাম হৈছে আপোনাৰ কন্ট্ৰাকশন এটো মই আগতে আপোনাক পঢ়াইছিলো কন্ট্ৰাকশন কিহৰ কন্ট্ৰাকশন বেছি দীঘল শব্দ সৰু শব্দ তাৰ কন্ট্ৰাকশনৰ কাৰণে আমি এপোস্ট্ৰফি ইউজ কৰো যেনে ধৰণে হা ডু নট যদি আপুনি লিখিব লাগে ডু নটৰ কন্ট্ৰাকশন কি হৈ যাব DON apostrophe T don't would notৰ কন্ট্ৰাকশন কি হৈ যায় would notৰ কন্ট্ৰাকশন would notক আমি সৰু কি লিখিব পাৰো wouldn't right so হেনে ধৰণে কন্ট্ৰাকশনৰ কাৰণে apostrophe ইউজ কৰা হয় so এইগিটা কেস আপোনাৰ কাৰণে ইম্পৰ্টেন্ট হে কাৰণে আমি অলৰেডি ডিসকাস কৰিছো মুভিং অন টু দ্য নেক্সট কোৱেশ্চন এটো হৈ গল the correct answer was B yes which sentence demonstrate correct subject verb agreement correct subject verb agreement আমি চ্যাপ্টাৰ পঢ়িছো নহয় কোনটো স্টেটমেন্টত কাৰেক্টলি শো কৰা হৈছে
The team are playing well today, the team is playing well today, the team were playing well today, the team have playing well today. So again আমি কি কম collective noun ৰ লগত আমি কি পঢ়িছো collective noun কেনে ধৰণৰ subject হয় collective noun 95% of the time singular subject হয় right আৰু যেহেতু আমি grade 4 ৰ কথা পাতি আছো এতে plural subject ৰ question আহা chances are very less বহুত কম হয় সো যদি আপোনাৰ collective noun to singular হয় তেন্তে আপোনাৰ verb to কি হ'ব লাগিব singular হ'ব লাগিব plural হ'ব নোৱাৰি সো correct answer কি হ'ব option b direct technically answer to দিলে হ'ব moving on to the next question identify the sentence with the correct use of who or whom ha মনত আছে নে আমি কি ডিসকাস কৰিছিলো subjector যদি আমি কথা পাতি আছো তেন্তে কি ইউজ কৰিব লাগে আৰু objector যদি কথা পাতি আছো তেন্তে আমি কি ইউজ কৰিব লাগে subjector কথা পাতি থাকিলে আমি who ইউজ কৰিব লাগিব আৰু objector যদি আমি কথা পাতো তেন্তে আমি whom ইউজ কৰো subject কি হয় object কি হয় আৰু মই নুবুজাও আপোনাক বহুতবাৰ আগতে বুজোৱা হৈছে কি হ'ব লাগে correct answer whom is going to the party হবই নোৱাৰে এতে whom to answer subject হৈ যায় subjectত whom আহিব নোৱাৰে who did you give the book to who did you give the book to আপুনি কাক কিতাপটো দিছে to whom did you give the book to এটো almost correct sound কৰি আছে whom do you think we will win so এটো তো আপোনাৰ answer নহয় because thinking or কামটো মানুহজনে কৰি আছে now মোক কৈ দিয়ক b হ'ব পাৰে নে c হ'ব পাৰে answer কি হ'ব আৰু এটা কথা আমি কি পঢ়িছিলো প্ৰিপজিশনৰ পিছত যদি আমি কিবা এটা নাউন লিখি দিও হে নাউনটো কি হয় সাবজেক্ট হয় নে অবজেক্ট হয় অকল রুল মই একই আপোনাক বুজোৱা নাই যি গিটা রুল আমি মহাৰাঠিত কৈছো হে গিটা রুল এটা এপ্লাই কৰি আছো মই ঠিক আছে সো রুলত আমি কি পঢ়িছিলো প্ৰিপজিশনৰ পিছত যদি আপুনি নাউন দেখি পায় এ নাউনটো সাবজেক্ট হ'ব নে অবজেক্ট হ'ব ইট উইল অলৱেজ বি অবজেক্ট আৰু অবজেক্টৰ লগত আমি কি লগাম whom লগাম সো to whom did you give the book to is the preposition option c is the correct answer choose the sentence with correct parallel structure she enjoys reading writing and to paint she enjoys reading writing and painting she enjoys to read writing and painting she enjoys reading to write and painting so correct structure to বুজিব লাগিলে এটা কথা মই আপোনাক বহুত আগৰ পৰা কৈ আছো মনত ৰাখিব যেটা ইংলিশৰ সেন্টেন্স ফর্ম হয় নহয় আপুনি সেন্টেন্সৰ মাজত টেন্স চেঞ্জ কৰিব নোৱাৰে আপুনি সেন্টেন্সৰ মাজত সাবজেক্টৰ নাম্বাৰটো চেঞ্জ কৰিব নোৱাৰে যদি সিঙ্গুলাৰৰ পৰা সেন্টেন্সটো স্টাৰ্ট হৈছে তেন্তে এন্ডো সিঙ্গুলাৰতে হ'ব subject to singular হয় তেন্তে verb to singular হ'ব লাগিব হেনে ধৰণে tense যদি আপোনাৰ present tense ৰ পৰা start হৈছে তেন্তে গুটে continue sentence ত কি থাকিব present tense continue থাকিব so therefore হেতুৱে rule যদি আমি এইগিটা অপচনত এপ্লাই কৰি দিও তেন্তে আমি কি দেখি পাই আছো continuous tense to paint লেখা আছে continuous tense আৰু এটাও continuous দিয়া আছে to read writing painting reading to write painting এটো হল মোৰ ফালৰ পৰা hint এটা কিছুমান কেছত মই আপোনাক কনফিউজ কৰি দিও সো এবাৰ আপুনি নিজে ভাবক কি হ'ব লাগে আনসার আর ইউ শিওর বি হ'ব লাগে মই জাস্ট আপোনাক টাইম দিছো পিছত আপুনি কব সাৰে ট্র্যাপত পেলাই দিলে হে কাৰণে আপোনাক টাইম দিছো কি হ'ব লাগে আনসার আচ্ছা মই যেটো এক্সপ্লেনেশন কৰিছো ঠিক আছে আপুনি আনসারটো চেঞ্জ কৰা নাই ন মানি লৈছো আপোনাৰ অপশন বি টো মই মার্ক কৰি দিও পিছত আপুনি নকব পিছত কব স্যার আমি তো এটো কৈছিলো আমি তো হেটো কৈছিলো অপশন বি টো মই মার্ক কৰি দিছো নাও টেল মি ওয়ান মোর থিং মই যেটো এক্সপ্লেনেশন দিছো আপোনাক ইজ দ্যাট কারেক্ট অর ইজ দ্যাট রং যেটো এক্সপ্লেনেশন আপোনাক দিয়া হৈছে হে এক্সপ্লেনেশন টো কারেক্ট আছিল নে রং আছিল ইট ওয়াজ নট টোটালি কারেক্ট ঠিক আছে আই ডোন্ট নো আপুনি বুজি পাইছে নে পোৱা নাই কিন্তু এক্সপ্লেনেশন টু টোটালি কারেক্ট নাছিলে কিয় টোটালি কারেক্ট নাছিলে বিকজ এতে আমি যে ৰিডিং ৰাইটিং পেইন্টিং ৰ কথা পাতি আছো উই আৰ নট টকিং এবাউট দ্য অ্যাকশন আমি ভার্বৰ এতে কথা পাতা নাই এতে ৰিডিং ৰাইটিং
পেইন্টিং এজ আ হবি ইন্ট্ৰডিউচ কৰা হৈছে হবি ৰাইট আৰু হবি কি হয় আপোনাৰ হবি হয় আপোনাৰ নাউন নাও আপুনি ভাবিব স্যাৰ কিন্তু আইএনজি যে লগোৱা আছে নাউনৰ লগতো আইএনজি আমি নলগাও নাউনৰ লগত আইএনজি লগোৱা নহয় কাৰেক্ট কিন্তু ভাৰ্বৰ লগত কিছুমান ওয়াৰ্ডত আমি আইএনজি লগাও এন্ড ইট এক্টস এজ আ নাউন কি বুলি কোৱা হয় জেৰুন সো এতে কন্টিনিউয়াস টেন্স বুলি আপুনি ধৰিব নোৱাৰে দিজ আৰ অল জেৰুন সো আপুনি যদি জেৰুণ্ডৰ লগত স্টাৰ্ট কৰিছে নহয় এন্ড জেৰুণ্ডৰ লগত কৰিব লাগিব এতে জেৰুণ্ডৰ লগত এন্ড হোৱা নাই এতে জেৰুণ্ডৰ লগত স্টাৰ্ট হোৱা নাই এতে মাজত আপুনি দেখি পাইছে জেৰুন নাই সো देयरफॉर অপশন বি ইজ দা কারেক্ট আনসার অপশন বি ইজ দা কারেক্ট আনসার okay moving on to the next question which sentence correctly uses the comparative form bahut easy question comparative form kontu question ot bhal dore dia ase ba correctly dia ase she is more taller than her sister hobo noare because duta comparative eta sentence ot use koribo noaru she is more tall than her sister she is taller than her sister she is more tallest again superlative degree logot ami more use koribo noaru mane comparative superlative ekeloge use koribo noare double superlative sentence ot eke dhorone use kora nohoy secondly more tall বুলি comparative form আমি use নকৰো কোনটো comparative form use কৰা হয় comparative form taller কি হ'ব taller আৰু superlative কি হয় tallest so the correct answer is option C moving on to the next question identify the sentence with correct modifier placement walking down the street the trees look beautiful walking down the street I saw beautiful trees the trees look beautiful walking down the street beautiful trees walking down the street were seen না যদি মই অপশন ডি এর পরে স্টার্ট করু অপশন ডি এর মিনিং টু কি হয় অপশন ডি একদম টেকনিক্যালি মই লিটারাল যদি ট্রান্সলেশন দি দিও স্টেটমেন্টত লেখা আছে কিছুমান গছ কি কয় খোজকাঢ়ি আছিলে ৰাস্তাত খোজকাঢ়ি আছিলে হে দেখি পাই খুব সুন্দৰ লাগিছে সো গছ খোজকাঢ়িব নোৱাৰে লজিক্যাল ফ্ল আছে অপশন ডি কারেক্ট আনসার নহয় the trees look beautiful walking down the street again same thing যে গছ গিটা কি কয় খোজকাঢ়ি আছিলে ৰাস্তাত খুব ধুনিয়া দেখি হৈছে গছ ৰাস্তাত খোজকাঢ়িব নোৱাৰে অপশন সি ও আপোনাৰ ৰং হৈ যাব এটা থাকিল অপশন এ আৰু অপশন বি দুইটাৰ ভিতৰত মোক এটাই পাৰ্থক্য আছে এটা স্টেটমেন্টত আই লেখা আছে আৰু এটা স্টেটমেন্টত আপোনাৰ সাবজেক্ট মিসিং walking down the street the trees look beautiful tells us সেম কাহিনী সি আৰু ডি যেটো কাহিনী কৈ আছে যে গছে খোজকাঢ়ি আছে ৰাস্তাত ৰাস্তাত গছে খোজকাঢ়িব নোৱাৰে সো অপশন এ ও কারেক্ট নহয় walking down the street I saw beautiful trees মই যেটা ৰাস্তাত খোজকাঢ়ি আছিলো মই কি দেখি পাইছো গছ ধুনিয়া গছ সো কারেক্ট আনসার will be option B okay choose the sentence with correct conditional form sir fantasy hoy gos khoskari ase ekdam correct okay if I would have known I would have come earlier if I had known I would have come earlier if I would have known I would come earlier if I have known I would have come earlier kod correct form use kora hoise past unreal condition যদি আপোনাৰ তাত আছে তেন্তে আপুনি কোনটো শব্দ ইউজ কৰিব লাগিব you will be using had have use কৰিব নোৱাৰে would use কৰিব নোৱাৰে এইবিলাক ইউজ কৰিব নোৱাৰে what will be the answer it will be option B if I had known যদি মই গম পালো হয়তেন I would have come earlier মই আহি গলো হয়তেন option B is the correct answer okay which sentence use quotation marks correctly quotation marks কোনটো sentence ত correctly use কৰা হৈছে punctuation এ ধৰি লওক hypothetical situation or I এর লগত আমি কি ইউজ কৰো I এর লগত were ইউজ কৰো if I were a bird hypothetical মানে যেটো কেতিয়াও রিয়েল হ'ব নোৱাৰে এটা past unreal situation মানে যেটো হ'ব পাৰা হল হয় কিন্তু নহলে
So again indirect speech or question আমি already কৈছো কি হ'ব লাগে এটা answer বেছি explain কৰিব নালাগে option B again same যেটো last questionত কৈছিলো same explanation হয় asked ৰ পিছত কমা আহিব double quotes ৰ ভিতৰত আমি capital letterত লিখিম আৰু question mark টো double quotes ৰ ভিতৰত আহিব option B is the correct answer বাকি কিটা এতে small letterত লেখা হৈছে এতে কমা নাই so we go moving on to the next question. Okay, section C ahi gol amar 21 to 30 ठीक है so next 9 questions so ami ki dekhi pam completion and logic or question dekhi pam ready moving on to the next section here we go book is to library as painting is to eto okol english ore nohoy olop reasoning or question hoi gol reasoning ot apuni analogy ene dhoroner question dekhi pai right so book library karone ji hoy painting or karone ki hobo lage now কিতাপ বিলাক আপুনি কোড দেখি পায় কোড থোৱা হয় কিতাপ আপুনি যদি কিবা এটা কিতাপ আপোনাৰ ঘৰত নাই আপোনাৰ কিনিবা পইচা নাই ইমান বেছি পইচা দি আপুনি কিতাপটো কিনিব নোৱাৰে তেন্তে আপুনি কত যাব লাগিব কিতাপৰ ঘৰ কিতাপৰ আলয় কাক কোৱা হয় লাইব্ৰেৰী right so therefore painting or alloy ki hobo painting or ghor kontu hobo painting or ghor hobo apunar option A museum painting bilak kot thua hoy Mona Lisa painting kot pabo apuni museum ot pabo Da Vinci jiman painting banaise he bilak painting kot poa jay he bilak painting apuni museum ot pabo so the correct answer is museum moving on to the next question if all roses are flowers and some flowers are red which statement must be true eto to ekdam english or question no this is direct logical question basic reasoning or question noko olop mane anisu mai if all roses are flowers right so eto hol apunar flowers eto hol apunar roses so all roses are flowers and some flowers are red so kisuman apunar flowers eta roses likhi diyo kisuman flowers apunar ki hoy ronga hoy red which statement must be true eta statement gita poha konto statement correct hobo lage অলপ ভাবিবলৈ টাইম দিছো মই আপোনাক now connection ami connection to sabo lagibo all roses are red jimanta apunar phool jimanta gulab ase he gulab apunar ki ronga color diso now ete roses aru red or majot ami intersection dekhi paiso neki intersection to nai so jete intersection nai আমি definitely kobo নোৱাৰো so definitely as a লেখা আছে তাৰ মিছত definitely red হয় definitely kobo নোৱাৰো ঠিক আছে some roses might be red এটো অলপমান এৰি দিও no roses are red এটা rose red নহয় এই বস্তুটো আমি definitely kobo নোৱাৰো because flower আৰু red ৰ মাজত intersection আছে so therefore roses red হব পাৰে নহবও পাৰে আমাৰ তাত ইতিয়ালৈকে গোটে detail information নাই all flowers are roses to hobay নোৱাৰে because all roses are flowers all flowers to flower to dangor apunar Venn diagram hoy gol na so therefore at a last option ase might be ji moi apunak koiso amar tat gote information nai so hobo pare nohobo pare that is the correct answer so jeta apunio reasoning or analogy question koibo na always monot rakhibo ei bostu to je you have to remember jeta apuni nije relation to bonoba pa nai tente confident answer bilak neglect koribo lagibo negate koribo lagibo are were e bilak likhibo nware might be can be e bilak shobdo apuna correct hoy jabo okay so the correct answer is option B okay the concert was cancelled many people were disappointed ako english ot ghui ahisu ami ita e duita sentence ok apuni milai kini answer to diok ki hobo lage reasoning jui the concert was cancelled but many people were disappointed the concert was cancelled so many people were disappointed the concert was cancelled or yet acha to ami conjunction or ki pohisilu
There are few different types of conjunction. তাৰে ভিতৰত এটা conjunction আমি বহুত বাৰ পঢ়িছো আৰু আপুনি ভালদৰে জানেও তাক কি বুলি কোৱা হয় contrast setting conjunction. Contrast setting conjunction কি হয় যে এটা statement positive হ'ব লাগে এটা statement negative হ'ব লাগে তেতিয়া আপুনি contrast setting conjunction use কৰিব পাৰে কেনে ধৰণৰ হয় contrast setting conjunction যেনে but হৈ গল yet হৈ গল তাৰ পিছত আপোনাৰ however হৈ গল despite হৈ গল in spite of হৈ গল এইবিলাক আপোনাৰ কি হৈ গল these are contrast setting conjunction. Now ইয়াৰে ভিতৰত আপুনি কি দেখি পায় yet লেখা আছে or লেখা আছে but লেখা আছে ঠিক আছে আৰু so লেখা আছে সবকে মানি লৈছো now yet আৰু but তো আপোনাৰ কন্ট্ৰাস্ট মানে প্ৰথম স্টেটমেন্টটো যদি পজিটিভ সেকেন্ডটো নেগেটিভ হ'ব লাগিছিল বা vice versa. The concert was cancelled negative sentence. Many people were disappointed negative sentence. So but আমি use কৰিব নোৱাৰো. The concert was cancelled again negative yet to use কৰিব নোৱাৰো বাছি গল আমাৰ তাত B আৰু C. The concert was cancelled or many people were disappointed মানে আমাক choice দিয়া হৈছে মানে cancel হ'ব পাৰে যদি cancel হৈছে তেন্তে disappoint নহয় যদি disappoint হৈছে তেন্তে cancel হ'ব নোৱাৰে এটা অপচন তো নাই cancel হৈছে হে কাৰণে কাৰণৰ কাৰণে আমি কি ইউজ কৰিব পাৰো কাৰণৰ কাৰণে আপুনি so ইউজ কৰিব পাৰে as ইউজ কৰিব পাৰে because ইউজ কৰিব পাৰে if you remember conjunction যদি আপোনাৰ মনত আছে আমি এইগিটা শব্দ ইউজ কৰিব পাৰো correct answer should be option B. Okay. Arrange them in particular order. Arrange koi diok particular order. Logical order. बहुत simple question. दे बहुत simple question है. और choice alternative एकदम correct. Okay. So प्रथमे हल होए कि ऐसे पढ़िलो आमी. Finally तो last statement होबो finally माने एकदम endot right so एटु तो fourth आमी एने धरि दिबो पारो प्रथम शब्द दिए गम पाइसो she studied hard for 4 years Sarah enrolled in university she celebrated with her family oh celebrated her family so प्रथमे কি হৈছে प्रथमे আপুনি admission লব লাগিব she enrolled in a university এটু হল আমাৰ প্ৰথম sentence she studied hard for she ha so diploma কৰা আগতে তাই পঢ়িব লাগিব so therefore second নম্বৰত আপোনাৰ কি হৈছে পঢ়িছে 4 বছৰ ভালকে পঢ়িছে ডিপ্লোমা পাইছে প্ৰথমে নে সেলিব্ৰেট প্ৰথমে কৈছে প্ৰথমে ডিপ্লোমা পাবা লাগিব তাৰ পিছতে সেলিব্ৰেট কৰিব সো देयरफॉर প্ৰথম সেন্টেন্স টু 4 নহয় প্ৰথমটো আপোনাৰ 3 হ'ব আৰু তাৰ পিছত আহিব আপোনাৰ 4 সেলিব্ৰেশন সো লজিক্যাল অৰ্ডাৰটো কি হৈ গল এনৰোলমেন্ট তাৰ পিছত আহিছে আপোনাৰ স্টাডিং তাৰ পিছত আহিছে ডিপ্লোমা আৰু তাৰ পিছত আমাৰ আহিছে ফাইনালি celebration which is in option A 3214 3214 is the correct answer so A disa no yes perfect moving on to the next question complete the sentence logically although the weather was terrible dash at the picnic was cancelled we stayed home we enjoyed outdoor event it was raining again আমি কেনে ধৰণৰ conjunction দেখি পাই আছো ইয়াতে contrast setting conjunction দেখি পাই আছো although কি হয় although contrast setting conjunction হয় মানে negative positive so therefore কি হ'ব লাগিছিলে ইয়াৰ answer sorry হ'ব লাগিছিলে নহয় কি হ'ব লাগে ইয়াৰ answer although the weather was terrible মানে weather খুবে বেয়া একদম আজি জেনে weather একদম ঠান্ডা কলা কৰি আছে বৰষুণ দিয়া নাই বাৰু but still weather was terrible negative sentence আমি positive বিচাৰিব লাগিব picnic was cancelled negative হয় we stayed home negative হ'ব it was raining heavily negative হ'ব so the correct answer is option C we enjoyed the outdoor event C দিছা ন yes moving on to the next question B কোনে দিছে B নহয় কোনে কৈছে এটো C বা B নহয় C হ'ব answer okay her argument was so dash that everyone was convinced
incomprehensible, persuasive, confusing, weak. Comprehensible আৰু incomprehensible. Incomprehensible মানে কি হ'ব একদম বুজি পোৱা নাই আপুনি, ঠিক আছে. Confusing মানে কি হয়, কনফিউজ কৰি দিছে, আপুনি ভালদৰে ধৰিব পৰা নাই। যেটা মানুহজনে কৈ আছে আপোনাৰ মাথাত এটা মিম চলি আছে, আৰে कहना क्या चाहते हो, তাৰ পিছত weak মানে হ'ব, weak at a sense of sentence মানে কি আপোনাৰ তাত substance নাই. Substance নাই মানে কি, substance নাই মানে হল যে evidence নাই, আপুনি নিজৰ statementটোক support কৰিব পৰা নাই. So therefore the correct answer should be option B. Persuasive, articulate, আপুনি ভালদৰে কৈছে, আপুনি evidence দিছে, যিও কথা আপুনি পাতি আছে তাৰে ওপৰত evidence বা survey দিছে. The correct answer will be option B. Identify the logical fallacy. Everyone I know likes this movie, so it must be the best movie ever made. এতে কি, this is not a ADRE বা APSC question, it is a SSC question, ঠিক আছে. এতে what is the fault, কি fault, কি logical fault আছে এটো statementত, কি fault আছে এতে? The fault is hasty generalization, option B. কিয় option B? Because তেখেতৰ সাৰাউণ্ডিঙত সবে ধুৰন্ধৰ চাই আহিছে, ঠিক আছে, তেখেতে চোৱা নাই ধুৰন্ধৰ, মা দেউতাই চাইলে, ফ্ৰেণ্ডে চাইলে, সবুৰ পাৰে যেটা কথাটো শুনিছে সবে কৈছে নহয় ভাল মুভি, ভাল মুভি, ভাল মুভি. সো তেখেতে চোৱা নাই, কিন্তু কি কৈছে সবে ভাল কৈছে, তেন্তে মুভিটো ভালে হ'ব লাগিব, আৰু সবৰ ভিতৰত তেখেতৰ যিটো সাৰ্ভে হৈছে কিমান মানুহৰ মাজত, 5টা 6টা 7টা মানুহৰ মাজত তেখেতে সাৰ্ভে দিছে. সো therefore the pool is also less, pool to বহুত কম সৰু হয় আৰু বহুত জলদি নিজৰ আনসাৰটো দি দিছে. So it is hasty generalization. Action speaks, complete the phrase. কি হ'ব phrase? Action speaks louder than words. Action speaks louder than words. যেনে আমাৰ নেতা বিলাকে কৈ থাকে নহয়, পলিটিশিয়ানস বিলাকে, এ কৈ দিম, হে কৈ দিম, নেক্সট বাৰ মুখ সিলেক্ট কৰি দিও, এ কৈ দিম, ৰাস্তা বনাই দিম, পিছত আমি 5 বছৰ ৰাস্তায় ৰখি থাকো, ৰাস্তায় বনি নাহে, ৰাইট? এটাই ফ্লাইওভাৰ বনিয়ে থাকে, বনি হয়ে নাহে, তাৰ পিছত কব নেক্সট বাৰ মুকে সিলেক্ট কৰিব, তেতিয়া ফ্লাইওভাৰটো আপোনাৰ বনিব পাৰিব, এটা খুঁটা গিটাহে পুটা হৈছে. সো therefore action speaks louder than words. যেটা আপুনি ৰাস্তাটো বনাই দিব, তেটা মানুহে বেছি ভাল পাব, আপোনাৰ কথা দি ভাল নাপায়. Anyways, moving on to the next question. Which sentence shows the correct context? Arid শব্দটোৰ meaning কি হয়? একদম simple, ইমান বেছি আপুনি পঢ়ে যদি পঢ়িব পাৰে, গোটে শব্দটোৰ meaningটো মই লিখি দিছো. The desert was extremely arid with no rainfall for months and cracked, dry earth stretching for miles. Arid শব্দটো যে ইউজ কৰা হৈছে, what do you mean by arid? Aridৰ meaning কি হয়? Yes, we lauded. বুজা নাই শিবা, মই কি হল শিবা, আজি কি লিখি আছা বুজাই নাই মই. Yes, arid মানে হয় খুব dry region. আৰু যদি আপুনি মিনিংটো বুজা নাই, কোৱেশ্চনতে মিনিংটো আপোনাক বুজাই দিয়া হৈছে. নো ৰেইনফল, মাটি ফাটি গৈছে গৰমত. So therefore the correct answer is option B. Okay. All successful entrepreneurs takes risk. Maria is a successful entrepreneur. So এই দুইটা স্টেটমেন্টৰ পৰা আপুনি কি কনক্লুজন ওলাব পাৰে? Dry fish. Okay, কি কনক্লুজন ওলাব পাৰে আপুনি? যিমান সাকসেসফুল এন্টাৰপ্ৰেনিউৰ আছে নহয়, হিহতে ৰিস্ক লয়. মাৰিয়া সাকসেসফুল এন্টাৰপ্ৰেনিউৰ হয়. কি কনক্লুজন ওলাব পাৰে আপুনি? The conclusion is Maria must have taken risk. Maria risk লৈছে সাগে, হে কাৰণে সাকসেসফুল এন্টাৰপ্ৰেনিউৰ হয়, হয় নে নহয়? The correct answer is option B. আচ্ছা, সেকশন ডি আমি নেক্সট ক্লাছত কৰিম. 31 to 40 কোৱেশ্চন ৰৈ গ'ল. সো নেক্সট ক্লাছত কৰিম. যিসকল ষ্টুডেণ্টে এনজয় কৰিছে আজিৰ ক্লাছটো, প্লিজ ডু টেল মি
কোনটো পাৰ্ট বেছি ভাল লাগিছে এনে ধৰণে মিক্সড কোৱেশ্চন লাগিবনে আপোনাক মানে আজি অলপমান ইংলিছৰ কোৱেশ্চন আনিছো অলপমান ৰিজনিংৰ কোৱেশ্চন মাজত আহি গ'ল এনালজিৰ কোৱেশ্চন কিছুমান আনিছিলো এনে ধৰণৰ মিক্স সেকশনৰ ক্লাছ লাগে নে আপোনাক জেনাৰেল ইংলিছৰ কাৰণে ক্লাছ লাগে প্লিজ ডু টেল মি ইন দা কমেন্ট বক্স আৰু যদি আপুনি ইতিয়ালৈকে লাইক কৰা নাই এণ্ডলৈকে ৰখি আছিলে স্যাৰ এণ্ডত মই লাইক কৰিম তেন্তে প্লিজ ডু লাইক দ্য সেশন সাবস্ক্ৰাইব কৰিবা অনলি কম্পিটিশনক ইতিয়ালৈকে যদি আপুনি সাবস্ক্ৰাইব কৰা নাই আজি মই মাজত কোৱাও নাই আপোনাক লাইক কৰিবা মই মাজত চোৱাও নাই লাইক কিমানটা হৈছে সো देयरफॉर আই হোপ আপুনি জয়েন কৰাৰ লগে লগে লাইক কৰিছে যদি কোৱা নাই লাইক কৰি দিব ঠিক আছে with this we will be meeting at 6 p.m. today আজি 6টা বজাত আকৌ লগ কৰিম and yeah a very happy new year to all of you বহুত সোনকালে আমাৰ নেক্সট বছৰ আহিবলৈ গৈ আছে আপুনি এটা কাম কৰক প্ৰন লগ যে নেক্সট বছৰ আমি এই কামটো কৰিয়ে লম xyz আপোনাৰ নিজৰ মৰ্জি হ'ব পাৰে আৰু হেতু নিজৰ বহিত লিখি থব যেটা নেক্সট ইয়াৰৰ ডিসেম্বৰ আহিব নহয় ডিসেম্বৰ যেটো ডেটটো লিখিছে সেই ডেটটোত আপুনি এবাৰ চাব এই কামটো আপুনি সাকসেসফুলি কমপ্লিট কৰিব পাৰিছে না পা নাই এক বছৰৰ টাইম আছিল আপোনাৰ হাতত আপুনি কৰিব পাৰিছে না পা নাই ওকে সো উইথ দিস লেটস end today's session thank you everyone and we will meet at 6 p.m.